ৰাস উপলক্ষে সমগ্র ৰাজ্যজুৰি এক উকলমকল পৰিবেশে বিৰাজ কৰিছে আৰু তাৰ সমান্তৰালকে ভাৱৰিয়াৰ যি সাজ পোছাক সেই সাজ পোছাকৰ প্ৰতিষ্ঠানসমূহতো এতিয়া বিভিন্ন ধৰণৰ ব্যস্ততা দেখিবলৈ পোৱা গৈছে মই মোৰ সতীৰ্থক ইয়াৰ সামগ্ৰিক পৰিবেশ দেখাবলৈ অনুৰোধ জনাম যিহেতু ইতিমধ্যে ৰাস পূৰ্ণিমা আৰম্ভ হৈছে আৰু ৰাস পূৰ্ণিমা উপলক্ষে সমগ্ৰ ৰাজ্যজুৰি ৰাসৰ যি উখলমখল পৰিবেশে বিৰাজ কৰিছে আৰু তাৰ লগে লগে যিসমূহ ভাৱৰীয়া সাজপাৰ যিসমূহ প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানসমূহো বৰ্তমান সম্পূৰ্ণ ব্যস্ত হোৱা দেখিবলৈ পোৱা গৈছে মই বৰ্তমান বেবেজিয়াৰ চামগুৰি যি মামনি ষ্ট'ৰ সেই মামনি ষ্ট'ৰত আহি উপস্থিত হৈছোঁ আৰু মামনি ষ্ট'ৰ যি পৰিৱেশ বৰ্তমান মামনি ষ্ট'ৰ আৰু সাজ পোছাকৰ যি দোকানৰ যি ভিতৰৰ পৰিৱেশ সেই ভিতৰৰ সামগ্ৰিক পৰিৱেশ মই মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জনালোঁ যিহেতু সকলো ধৰণৰ সাজ পোছাক ইয়াত ব্যৱস্থা কৰা হৈছে যি ভাৱৰীয়া সাজ পোছাক সেই ভাৱৰীয়া সাজ পোছাকবোৰ ইয়াত উপলব্ধ হয় আৰু ইতিমধ্যে বহু পুৰণি এখন প্ৰতিষ্ঠান জামুগুৰি এই প্ৰতিষ্ঠানত সকলো এতিয়া ব্যস্ত হৈ পৰা দেখা গৈছে ৰাস উপলক্ষে মই মোৰ সতীৰ্থই দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ ইয়াৰ ভাৱৰীয়াৰ যি সাজ পোছাক তাৰ লগতে মুকুট আদি বিভিন্ন ধৰণৰ আৰু ভিতৰৰ যি পৰিৱেশ মই ভিতৰত বৰ্তমান যি প্ৰস্তুতি চলি আছে যিসমূহ তেওঁলোকে প্ৰস্তুত কৰি আছে সেই প্ৰস্তুত কৰা সামগ্ৰীসমূহো মই এবাৰ দেখুৱাবলৈ চেষ্টা কৰিম মোৰ সতীৰ্থই দেখুৱাই গৈছে আৰু মই ভিতৰলৈ সোমাই গৈছোঁ এয়া যিহেতু বৰ্তমান কাম চলি আছে তেওঁলোকৰ পূৰ্ণগতিত কাম চলি আছে বুলি ক'ব লাগিব সাজ পোছাকৰ যি প্ৰস্তুত সেয়া চলি আছে মই এগৰাকী কাৰিকৰৰ ওচৰলৈ আহিম কেনেকুৱা এবাৰ এবাৰ ভালেই হৈছে মোটামুটি ভাল ভাল হৈছে বৰ্তমান আপুনি কিহৰ সাজ এইটো বৰ্তমান কৃষ্ণ সৰু কৃষ্ণ পোৱালীৰ কাৰণে চিলাই আছো কৃষ্ণ সাজ এইবাৰ আনযোৰ চিলালো ডাঙৰ সাতযোৰ আৰু সৰু এযোৰ হয় আৰু শংখচূড়ৰ বুকলেট চিলালো তিনিযোৰ আৰু এই ফৰ্মা হেৰি কাপোৰ এইটো ফা কাপোৰৰ দুটা চিলালো ৰাসলৈ এমাহ থকাৰ আগে আগে আমি কামত ষ্টাৰ্ট দিওঁ দিনে নিশাই ব্যস্ত হৈ থাকে হয় দিনে নিশাই আমি 11টা 12টালৈকে কাম কৰোঁ কৰি ঘৰলৈ গুচি যাওঁ আকৌ ৰাতিপুৱা আহি ইয়াত জইন কৰি কাম কৰি থাকোঁ ধন্যবাদ মই প্ৰতিষ্ঠানৰ আৰু এগৰাকী আছে তেওঁৰ লগত কথা পাতিম ৰাস পূৰ্ণিমা আৰম্ভ হৈছে কেনেকুৱা বৰ্তমানলৈকে ঠিকে চলি আছে বোৰ চেষ্টা কৰিছোঁ তাৰ মাজতে অকণ থাকেই অকণ মিলা অমিল থাকেই বোলে আমি যিমানখিনি পাওঁ সিমানখিনি চেষ্টা কৰি বস্তুখিনি দি আছোঁ তেওঁলোকক এতিয়ালৈকে তেওঁলোকো মানে ভাল পাই আহিছে আপোনালোকৰ ইয়াত কি কি ভাৱৰীয়া সাজ পোৱা যায় উপলব্ধ হৈছে ভাওনাটো গোটেইবিলাকে পোৱা যায় কিন্তু এইবাৰ ৰাসৰ চিজনত বিশেষকে কৃষ্ণ আৰু শংখচূড়ৰ তাৰ ওপৰত বেছি মানে গুৰুত্ব দিয়া হয় গোপীসকলৰ থাকে মুকুট বাজু এনেকুৱা কৰি থাকে কিন্তু বেছিকে গুৰুত্ব দিয়া হয় কৃষ্ণৰ ড্ৰেছ আৰু শংখচূড়ৰ ড্ৰেছৰ ওপৰত হয় ধন্যবাদ মামনি ষ্ট'ৰৰ এক ঐতিহ্য আছে আচলতে জামুগুৰি মামনি ষ্ট'ৰ আপোনালোকৰ এই প্ৰতিষ্ঠানখনৰ এক ঐতিহ্য আছে এই ঐতিহ্য বৰ্তাই ৰাখি এইবাৰো আপোনালোকে সাজপাৰৰ কাম ইতিমধ্যে শেষ কৰিছে কাৰণ ৰাস পূৰ্ণিমা আৰম্ভ হৈছে কেনেকুৱা হয় প্ৰথমে আমাৰ এই সত্ৰীয়া সংস্কৃতিৰ যি ভাওনাৰ সাজ পোছাকৰ অনুষ্ঠানটোলৈ আমাৰ নিউজ18ৰ দাদাসকল বা গোটেই পৰিয়ালটো আহিলে তাৰ কাৰণে আমি প্ৰথমতে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে ভৱিষ্যতলৈ এনেদৰে আহি আমাৰ এই সত্ৰীয়া সংস্কৃতি অনুষ্ঠানটো যাতে অসমৰ প্ৰত্যেকজন ব্যক্তিৰ মাজলৈ লৈ যাব পাৰে তাৰ কাৰণে প্ৰয়াস কৰাৰ কাৰণে তেওঁলোকক পুনৰবাৰ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি কাম যথেষ্টখিনি কৰিলোঁ আমি এতিয়ালৈকে আপোনাৰ 20যোৰমান কৃষ্ণদেৱ চিলালোঁ তাৰপিছত ৰজাৰ ভাও চিলালোঁ মন্ত্ৰীৰ ভাও এনেদৰে আমি প্ৰায় 50যোৰমান সাজ পোছাক আমি অলৰেডি তৈয়াৰ কৰিলোঁ আৰু এতিয়া আমি সাজু অহা 27 তাৰিখৰ পৰা আমাৰ যি ৰাস মহোৎসৱ আৰম্ভ হ'ব এই ৰাস মহোৎসৱৰ কাৰণে আমি প্ৰায় 90% আমি তৈয়াৰ হ'লোঁ আৰু এতিয়া আমি কেনেদৰে আমি আমাৰ কাষ্টমাৰসকলক আমি সন্তুষ্ট আমি কৰিব পাৰোঁ তাৰ কাৰণে আমি আপ্ৰাণ চেষ্টা কৰি আমি দিনে নিশাই কাম আৰম্ভ কৰিছোঁ ধন্যবাদ ইতিমধ্যে যি শৰদ পূৰ্ণিমা নিশা ৰাস মহোৎসৱ আধ্যাত্মিকতাৰ যি পৰিৱেশত ৰাস হয় সেই ৰাসৰ বাবে বৰ্তমান যিসমূহ সাজ পোছাক সেই সাজ পোছাক তৈয়াৰ কৰাত এনেদৰে বৰ্তমান ব্যস্ত হৈ পৰিছে কাৰিকৰসকল এগৰাকী আচলতে আপুনিও চাগে ইয়ালৈ আহিছে সাজ পোছাক নিবৰ বাবে কেনেকুৱা দেখিছে ইয়াৰ পৰিৱেশ এক নতুনত্ব পৰিৱেশ দেখা পাইছোঁ প্ৰত্যেক বছৰে আচলতে বিভিন্ন লোক ইয়ালৈ আহে আৰু গুৰুজনৰ প্ৰচাৰ আৰু প্ৰসাৰ আৰু বৈষ্ণৱ সংগতি সংস্কৃতি প্ৰচাৰ আৰু প্ৰসাৰ তাৰ লগত সংগতি ৰাখি এনেধৰণৰ বিশেষকৈ অংকীয়া ভাওনা বিশেষকৈ যিহেতু কাইলৈ পৰা কেলিগোপাল নাটক আৰম্ভ হ'ব তাৰ লগত সংগতি ৰাখি এখেতসকলে আচলতে প্ৰচাৰ আৰু প্ৰসাৰৰ মূল গুৰি ধৰোঁতা যিহেতু আমাৰ নিকটৱৰ্তী গাঁও বিশেষকৈ
বতদবপৰ একেবাৰে নিকটৱৰ্তী জামগুৰি অঞ্চল। আৰু এই জামগুৰি অঞ্চললৈ কেৱল নগাঁৱৰ তাৰ নহয় বিভিন্ন অসমৰ বিভিন্ন ঠাইৰ পৰা আচলতে লোকসকলে ইয়াৰ সাজ পোছাক নিবলৈ আহে আৰু বহুত ভাল লাগে, কিয়নো ইয়াত প্ৰত্যেক বছৰে বিভিন্নজন লোক অহা দেখা যায়। জামগুৰিৰ ভিতৰত প্ৰথম আমনি ষ্টোৰে একেবাৰে সকলোতকৈ পুৰণা ষ্টোৰ। এই ষ্টোৰখনৰ পৰা আপোনাৰ কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ অকৰেং দীঘলপানীৰ পৰা আদি কৰি হাৱৰাঘাট বকলিয়াৰ পৰা আদি কৰি ইফালে গুৱাহাটী পল্টন বজাৰ, তাৰপিছত আপোনাৰ দিছপুৰ পৰা আদি কৰি আজি আহিছে আপোনাৰ লাওপানী বুলি কয়, আপোনালোকে দৰ্শকসকলে চাই মধ্য অসমৰ ৰাইজ আহে, কাৰ্বি আংলঙৰ আহে, হয় সম্পূৰ্ণখিনি ৰাইজে আমাৰ লগত সংগতি ৰাখি সাজ পোছাকসমূহ লৈ যায় তেওঁলোকে। আমাৰ শংখচুৱৰ যিটো ড্ৰেছ, এই শংখচুৱৰ ড্ৰেছ আমি সম্পূৰ্ণ নতুনত্বভাৱে কৰিছো। সেই ড্ৰেছটো অলৰেডি কোনো ষ্টোৰত নাই, কোনো হেৰিত নাই, কেৱল মামনি ষ্টোৰত নতুনকৈ আমি এইটো আমি সজাই পৰাই তুলিছো। এইটো সম্পূৰ্ণ যোৰহাটৰ আৰ্হিত আমি কৰিবলৈ চেষ্টা কৰিছো, দেখুৱাইছো। এয়া আচলতে যি শংখচুৱৰ ড্ৰেছ, তেওঁলোকে ক'ব বিচাৰিছে যে এই শংখচুৰৰ ড্ৰেছ এবাৰ তেওঁলোকে নতুনকে এবাৰ তেওঁলোকৰ নতুনত্ব হ'ব এই শংখচুৰ ড্ৰেছত। শংখচুৰৰ যি সাজ, এই সাজ তেওঁলোকে এবাৰ প্ৰস্তুত কৰিছে নতুনকে আৰু এক সুন্দৰ সাজ বুলি ক'ব লাগিব। এই সাজযোৰৰ মূল্য আচলতে কিমান হ'ব? এই সাজযোৰৰ মূল্য আপোনাৰ 8,000-10,000 টকা হয় আপোনাৰ। তাৰ ভিতৰতে আমি কম বেছ কৰি কোনোবা কাষ্টমাৰক আমি কিবা এটা কমাই দিওঁ। আচলতে তেওঁলোকৰ যি মূল্য কিছু ক্ষেত্ৰত কমাই দিয়ে, যিহেতু গুৰুজনাৰ যি ঐতিহ্য, গুৰুজনাৰ যি সৃষ্টি, অমৰ সৃষ্টি কেলি গোপাল নানৰ বাবে তেওঁলোকে সেয়া আচলতে কিছু ক্ষেত্ৰত ৰেহাইও দিয়ে। আৰু এনেদৰে বৰ্তমান মোৰ সতীৰ্থ দেখুওৱা গৈছে পূৰ্ণৰূপে ব্যস্ত হৈ পৰিছে যি মামণি ড্ৰেছ ষ্ট'ৰৰ যি কাৰিকৰসকল, তেওঁলোকে ব্যস্ত হৈ পৰিছে আৰু সকলো এতিয়া যি ভাৱৰীয়াৰ সাজ পোছাক, সেই সাজ পোছাক তৈয়াৰ কৰি গৈছে আৰু তেওঁলোকে যিহেতু ৰাস পূৰ্ণিমাৰ বাবে এনেদৰে বৰ্তমান ব্যস্ত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু প্ৰত্যেকবাৰৰ দৰে সকলো কেইবাজন প্ৰায় সাতগৰাকীকে ইয়াত কাৰিকৰ ইয়াত ব্যস্ত হৈ পৰিছে। যি পূৰ্বৰ সেই পূৰ্বৰ ধাৰা ৰাখি এওঁলোকে এইবাৰো বিভিন্ন ধৰণৰ সাজ পোছাক তৈয়াৰ কৰিছে।